হেল্ল' বন্ধুসকল, আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম বনভোজ খাবলৈ গ'লে বা ট্ৰেভেলিং কৰিবলৈ গ'লে আপোনালোকে লগত কি কি ঔষধ ৰাখিব লাগে তাৰ বিষয়ে আপোনালোকৰ লগত আজি আমি আলোচনা কৰিম। বন্ধুসকল, আজিৰ ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ, কাৰণ আজিৰ এই সময়খিনিত সকলো মানুহে আপোনালোকৰ পৰিয়ালৰ কোনোবা এজন নহয় কোনোবা এজন মানুহে ট্ৰেভেলিং কৰিবলৈ বনভোজ খাবলৈ যাবই যাব। আজিৰ এই কথাখিনি যদি আপোনালোকে জানি থৈ দিয়ে তেনেহ'লে ইমাৰ্জেঞ্চিৰ সময়ত বা দৰকাৰী সময়ত আপোনালোকৰ কাৰণে কিন্তু বহুত কাম দিব আজিৰ এই ইনফৰমেশ্যনখিনি। চ' বন্ধুসকল, আহক আমি বেছি দেৰি নকৰি গোটেইখিনি কথা ভালকৈ জানি লওঁ। চ' বন্ধুসকল, আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকে যদি ক'ৰবালৈ ফুৰিব যায়, বৰ্তমান এইটো হ'ল আমি ট্ৰেভেলিং কৰাৰ সময়। সকলো মানুহে বনভোজ খাবলৈ যায় বা কোনোবা এঠাইলৈ ফুৰিবলৈ যায়। অলপ ভাল লাগে যে বছৰটোৰ আৰম্ভণি আমি অলপ বেলেগ ঠাইলৈ ফুৰিবলৈ গৈ আৰম্ভণিটো কৰিব খুজিছোঁ। সকলোৱে যায়, ভাল লাগে। চ' বন্ধুসকল, এইখিনি সময়ত আমি যেতিয়া ফুৰিবলৈ যাম বা ট্ৰেভেলিং কৰিবলৈ যাম, আমাৰ লগত কেইটামান ঔষধ থকা অত্যন্ত জৰুৰী। আৰু আমি বহুতেই পাহৰি যাওঁ এই কথাটো। কাৰণ বন্ধুসকল, আপোনালোকে মনত ৰাখিব যে আমি যিখিনি ঠাইলৈ ফুৰিবলৈ যাওঁ বা যিখিনি ঠাইলৈ আমি বনভোজ খাবলৈ যাওঁ, সাধাৰণতে সেই ঠাইবিলাক খুব ৰিমোট হয়, সাধাৰণতে খুব ভিতৰুৱা ঠাই হয়। আৰু সেই ঠাইবিলাকৰ 10-15 কিলোমিটাৰৰ ভিতৰত কোনোবা এজন ডক্তৰ আপোনালোকে বিচাৰি পোৱাটো দূৰৰে কথা, আপোনালোকে এখন ফাৰ্মাচীও বিচাৰি নাপাব। চ' সেই ক্ষেত্ৰত কিন্তু আপোনালোকে বহুত সমস্যাত পৰিব পাৰে। সেয়ে আপোনালোকে যিখিনি ঠাইলৈ ফুৰিবলৈ যাব, সেইখিনি ঠাইলৈ যোৱাৰ আগতে আপোনালোকৰ লগত কেইটামান অত্যন্ত জৰুৰী ঔষধ লগত কঢ়িয়াই লৈ যাব লাগে। আৰু আজি মই আপোনালোকক কি কি ঔষধ লৈ যাব লাগিব, কোনটো ঔষধৰ কি ব্যৱহাৰ, গোটেইখিনি কথা মই বুজাই দিম। চ' প্ৰথম কথা হ'ল যে আপোনালোকৰ লগত যিবিলাক মানুহ যাব, যদি বেছিকৈ যায় আপোনালোকে ঔষধৰ পৰিমাণো কিন্তু আপোনালোকে অলপ বেছিকৈ লৈ যাব লাগিব। আৰু যদি আপোনালোকে পৰিয়াল গৈছে, 10-15 জন গৈছে, তেনেহ'লে সেই ক্ষেত্ৰত আপোনালোকে মিলাই ল'ব যে 2টা বা 3টা বা 4-5টা টেবলেট আপোনালোকে লৈ গ'লে হ'ব। বা যদি বেছিকৈ গৈছে আপোনালোকে সেই হিচাপে আপোনালোকে মিলাই ল'ব, টেবলেটৰ পৰিমাণ বা ঔষধৰ পৰিমাণ কিমানখিনি নিব লাগিব আপোনালোকে সেইটো মিলাই ল'ব। প্ৰথম কথা হ'ল যে যিসকলে বমি কৰে, কিছুমান মানুহ এনেকুৱা আছে তেওঁলোকৰ মোচন চিকনেছৰ সমস্যা থাকে, তেওঁলোকে গাড়ীত ক'ৰবাত অলপমান গ'লেই তেওঁলোকৰ বমি হৈ যায়। চ' সেই ক্ষেত্ৰত কি কৰিব, যিসকলে বমি কৰে তেওঁলোকক কৈ দিব যে ৰাতিপুৱা তেওঁলোকে যেতিয়া গাড়ীত উঠিব তাৰ আগতে তেওঁলোকে ৰাতিপুৱা একো নাখায়, খালী পেটত থাকিলেই ভাল হয়। বা খালেও তেওঁলোকে যাতে অকণমান লাল চাহ বা 2খন বিস্কুট খাই উঠে, হেভি মিল আপোনালোকে যাতে একেবাৰে গ্ৰহণ নকৰে। আৰু তেওঁলোকক কি কৰিব লাগিব, এভমিন বুলি এটা টেবলেট পায়, সেই এভমিন টেবলেটটো গাড়ীত উঠাৰ আধা ঘণ্টা আগত আপোনালোকে সেই টেবলেটটো তেওঁলোকক খাব দিব। 1 নম্বৰ কথা সেইটো। আৰু লগতে বন্ধুসকল, আপোনালোকে আৰু এটা কাম কৰিব লাগিব যে মই আপোনালোকক দেখুৱাই দিছোঁ এই বস্তুটো, এই পলিথিনবিলাক আপোনালোকে লগত ল'ব। পলিথিন আপোনালোকে মানুহ হিচাপে আপোনালোকে ল'ব। এইটো শুনিবলৈ অকণমান বেয়া শুনিলেও আপোনালোকে এই বস্তুটো, পলিথিনটো কিন্তু বহুত দৰকাৰ যদি আপোনালোকে ট্ৰেভেলিং কৰিবলৈ গৈ আছে। প্ৰথম কথা হ'ল যে যদি উইণ্ডো ছাইডত বহিছে তো ঠিকেই আছে, যদি বহুতেই বমি কৰে সকলোকে উইণ্ডো ছাইডত দিয়াটো সম্ভৱ নহ'ব পাৰে, কাৰণ কোনোবাই মাজতো বহিব লাগিব পাৰে। সেই ক্ষেত্ৰত এই পলিথিনবিলাক ল'লে তেওঁলোকে পলিথিনতে বমি কৰিব পাৰিব আৰু বমিটো আপোনালোকে বেলেগত পেলাই দিব পাৰিব। অলপ বেয়া শুনিলেও কিন্তু এইটো বহুত দৰকাৰী কথা। আৰু ইয়াৰ লগতে এই পলিথিনটো কিহত কামত আহে, আপোনালোকে যি ঠাইত বনভোজ খাব সেই ঠাইত আপোনালোকে মাংস খালে যিবিলাক হাড় থাকে, হাড্ডি থাকে বা কাঁইট থাকে, সেইবিলাক আপোনালোকে এক ঠাইত ভৰাই পেলাই আপোনালোকে বেলেগত পেলাই দিব পাৰিব। কাৰণ যিখিনি ঠাইত আপোনালোকে বনভোজ খাব সেইখিনি ঠাইত হয়তো তেওঁলোকে এলাউ নকৰিব পাৰে যে আপোনালোকে খাই পেলাই তাত পেলাই থৈ আহিব, অলপ বেয়াও লাগে। গতিকে এঠাইত আপোনালোকে সোমাই লৈ সেইখিনি আপোনালোকে বেলেগত পেলাই দিব পাৰে। এই পলিথিনটোৰ কামটো আপোনালোকে বুজি পালে। ইয়াৰ পিছত হ'ল আপোনালোকে এই পেৰাচিটামল টেবলেটটো যাতে আপোনালোকে লগত লৈ যায়, কাৰণ ট্ৰেভেলিং কৰিলে আপোনালোকৰ মূৰৰ বিষ বহুতৰ হয়। মূৰৰ বিষ বা গাৰ বিষ, বা আপোনালোকে যি ঠাইত যাব তাত অলপ খোজকাঢ়িলে আপোনালোকৰ গাৰ বিষ উঠিব বা ভৰিৰ বিষ হ'ব। সেই ক্ষেত্ৰত এই পেৰাচিটামল টেবলেটটো বহুত দৰকাৰ। এই পেৰাচিটামল টেবলেট এটা খালে আপোনালোকৰ মূৰৰ বিষ, গাৰ বিষ, ভৰিৰ বিষ গোটেইবিলাক আপোনালোকৰ দূৰ হৈ যাব। চ' এই পেৰাচিটামল টেবলেট নিশ্চয় নিব। আৰু ইয়াৰ লগতে আপোনালোকে এই ORS নিশ্চয় ল'ব, কাৰণ এই ORS ল'লে কোনোবাই যদি বমি কৰে, ডিহাইড্ৰেশ্যন হ'ব, এই ORS আপোনালোকে দিব লাগিব পাৰে। বা ইয়াৰ উপৰিও আপোনালোকে ল'ব লাগিব এণ্টাচিড টেবলেট, এইটো ডাইজিন টেবলেট বুলি আপোনালোকে যিকোনো ফাৰ্মাচীত পাব। এই টেবলেটটো আপোনালোকে 2-4টা নিশ্চয় ল'ব। এই টেবলেটটো ল'লে কি হয়, আপোনালোকে যিহেতু বনভোজ খাবলৈ যাব, তাতে আপোনালোকে যিকোনো বস্তু খাব বা হাইজিনৰ সমস্যা আহিব। এনেকুৱা ধৰণৰ হ'লে কি হয়, আপোনালোকৰ টেঙা উগাৰ অহা এনেকুৱা ধৰণৰ গেষ্ট্ৰিকৰ সমস্যা আহিব পাৰে। যদি টেঙা উগাৰ আহে, আপোনালোকে এই টেবলেটটো খালে টেঙা উগাৰ অহা সেই প্ৰব্লেমটো আপোনালোকৰ ঠিক হ'ব। ইয়াৰ উপৰি আপোনালোকে মেন্থো প্লাছ এটা আপোনালোকে ক্ৰীম লৈ যাব, কাৰণ এই মূৰৰ বিষ হ'ব পাৰে। আপোনালোকৰ মূৰৰ বিষ হ'লে এইটো লগালে কিন্তু আপোনালোকৰ ভাল হৈ যাব। আৰু ইয়াৰ লগতে আপোনালোকে এই বেণ্ডেড ল'ব লাগিব। এই বেণ্ডেডখিনি আপোনালোকৰ খুবেই দৰকাৰী হ'ব, কাৰণ ক'ৰবাত যদি আপোনালোকে গৈছে, তাত কাম কৰিছে, হয়তো ক'ৰবাত কাটিব পাৰে বা ক'ৰবাত আপোনালোকে আঁচুৰ খাব পাৰে, তেতিয়া এই বেণ্ডেড কেইটা আপোনালোকে তাতে মাৰি দিব পাৰিব। তেতিয়া আপোনালোকে তেজ ওলোৱা বা অন্য ধৰণৰ ঘাঁ যিখিনি আছে শুকুৱাই দি সহায় কৰিব বা তেজ ওলাব নিদিয়ে। এই প্ৰাইমাৰী ট্ৰিটমেণ্ট হিচাপে এইটো বহুত দৰকাৰ হয়। আৰু ইয়াৰ লগতে আপোনালোকে এই যিটো বেণ্ডেজ আছে, এই বেণ্ডেজৰ কাপোৰ ল'ব, কাৰণ এইটো ল'লে কি হ'ব, ক'ৰবাত যদি কাটিও যায় আপোনালোকে এইখিনি ধুনীয়াকৈ আপোনালোকে তাত মাৰিব পাৰিব। আৰু ইয়াৰ লগতে আপোনালোকক পভিডন আয়োডিন এই অইনমেণ্ট এটা দৰকাৰ হ'ব, কাৰণ যদি আপোনালোক কাটে
তেনেহ'লে কি হ'ব এই অইনমেণ্টটো লগাই পেলাই আপোনালোকে ধুনীয়াকৈ এই বেণ্ডেজটো আপোনালোকে কৰি দিব পাৰিব এইটো বহুত দৰকাৰ আৰু ইয়াৰ লগত আপোনালোক দৰকাৰ হ'ব এই কটন আপোনালোক কাটিলেও দৰকাৰ হ'ব আৰু লগতে আপোনালোকে যেতিয়া ধূলি বালি লাগিব মুখ চাফা কৰিবৰ কাৰণে আপোনালোকক এই কটনটো বহুত দৰকাৰ হ'ব এই কটনটো আপোনালোকে ইউজ কৰিব ইয়াৰ পিছত হ'ল বন্ধুসকল যেহেতু আপোনালোকে বনভোজ খাবলৈ যাব তাত আপোনালোকৰ হাইজিনৰ অলপ প্ৰব্লেম আহিব বহুত চাফ চিকুণকৈ আপোনালোকে কিন্তু খাব নোৱাৰিব সেই ক্ষেত্ৰত আপোনালোকৰ পায়খানাৰ সমস্যা হ'ব লাগিব লুজ মোচন বা এনেকুৱা ধৰণৰ পায়খানাৰ সমস্যা আহিব সেই ক্ষেত্ৰত কিন্তু বন্ধুসকল আপোনালোকক এটা বস্তু দৰকাৰ হ'ব সেইটো হ'ল এইটো নৰফ্লক্স টিজেড টেবলেট এই নৰফ্লক্স টিজেড টেবলেটটো আপোনালোকে দুটা হ'লেও টেবলেট আপোনালোকৰ লগত ৰাখিব ইমাৰ্জেঞ্চিৰ কাৰণে যদি কাৰোবাৰ লুজ মোচনৰ সমস্যা হৈছে বা পেট কামোৰণি আৰু পেটৰ বিষ আৰু লগতে পায়খানাৰ সমস্যা আছে সেই ক্ষেত্ৰত আপোনালোকে এই টেবলেটটো আপোনালোকৰ কিন্তু বহুত দৰকাৰ হ'ব কাৰণ মই আগতে ক'লো যে সেইখিনি ঠাইত য'ত আপোনালোকে যাব তাত আপোনালোকে 10-15 কিলোমিটাৰ ঠাইত আপোনালোকে ডক্টৰ বা ফাৰ্মাচী কিন্তু আপোনালোকে বিচাৰি নাপাব সো এই ক্ষেত্ৰত আপোনালোকে ইমাৰ্জেঞ্চিৰ কাৰণে কিন্তু দুটা হ'লেও এই টেবলেট ৰাখি থৈ দিব আৰু ইয়াৰ পিছত হ'লে বন্ধুসকল আপোনালোকে তাত কিন্তু গেছৰ সমস্যা কিন্তু প্ৰায় হ'বই গেছৰ প্ৰব্লেমটো আপোনালোকৰ এই কাৰণে হ'ব যে তাত যেহেতু আপোনালোকে মাছ মাংস খাব অলপ তেল মছলা আপোনালোকৰ বেছিকৈ দিয়া যাব আৰু লগতে মাছ মাংস অলপ বেছিকৈ খোৱা যাব সেই ক্ষেত্ৰত আপোনালোকৰ গেছৰ সমস্যা হ'ব সেই ক্ষেত্ৰত আপোনালোকৰ গেছৰ টেবলেট এটা দৰকাৰ হ'ব আৰু সেই ক্ষেত্ৰত আপোনালোকে এই পান 40 টেবলেটটো ৰাখিব পাৰে পান 40 টেবলেটটো আপোনালোকক বহুত কাম দিব দুটা হ'লেও আপোনালোকে ৰাখি থৈ দিব ইমাৰ্জেঞ্চিৰ কাৰণে আৰু ইয়াৰ উপৰিও যদি কাৰোবাৰ টেঙা উগাৰ আহি আছে বমি ভাৱ আহি আছে বুকু জ্বলা পোৰা কৰিছে সেই ক্ষেত্ৰত আপোনালোকে পান ডি বোলে এটা কেপচুল পায় এই পান ডিটো আপোনালোকে দুটা হ'লেও ৰাখি থৈ দিব যদি বেছিকৈ হয় পান ডি খাব যদি কম পৰিমাণে হয় আপোনালোকে পান 40 খাব এই দুটা আপোনালোকে এটা বা দুটা হ'লেও আপোনালোকে ৰাখি থৈ দিব সো এই ক্ষেত্ৰত আপোনালোকে অন্য দুটামান বস্তু ৰাখিব পাৰে সেইটো হ'ল এইটো বিষৰ কাৰণে এটা স্প্ৰে আপোনালোকে ৰাখিব পাৰে সাধাৰণতে বেছিকৈ খোজ কাঢ়িলে বা পাহাৰ বগাই গ'লে আপোনালোকৰ কি হ'ব গাঁঠিৰ বিষ বা ভৰিৰ বিষ হ'ব পাৰে সেই ক্ষেত্ৰত আপোনালোকে এইটো স্প্ৰে কৰি দিলে আপোনালোকৰ বিষটো কমি যাব আৰু ইয়াৰ লগতে আপোনালোকে এই স্পাজমোডাত বুলি এটা টেবলেট বা পেটৰ বিষৰ টেবলেট কাৰোবাৰ পেটৰ বিষ হ'বও পাৰে সেই ক্ষেত্ৰত মাত্ৰ দুটা টেবলেট আপোনালোকে ৰাখিব পাৰে স্পাজমোডাত টেবলেট বুলি কয় আপোনালোকে যিকোনো ফাৰ্মাচীত পাব ইমাৰ্জেঞ্চিৰ কাৰণে ৰাখি থৈ দিব যিহেতু এই টেবলেটবিলাক আপোনালোকে ডাক্তৰৰ পৰামৰ্শ নোলোৱাকৈ খাব নালাগে কিন্তু ইমাৰ্জেঞ্চিৰ কাৰণে দুটা টেবলেট ৰাখি থৈ দিব কাৰণ সেইখিনি ঠাইত য'ত আপোনালোকে যাব তাত কোনো ডাক্তৰ নাপাব মই এই কথাটো কৈছোঁ সেয়েহে ইমাৰ্জেঞ্চিৰ কাৰণে এই দুটা টেবলেট হ'লেও আপোনালোকে ৰাখি থৈ দিব সো বন্ধুসকল এইখিনিয়ে আছিল আমাৰ ট্ৰেভেলিং বা বনভোজ খাবলৈ গ'লে বা কোনোবা ঠাইলৈ যদি আপোনালোকে ফুৰিবলৈ যায় তাত নিবলগীয়া অত্যন্ত দৰকাৰী এই ঔষধখিনি এইখিনিয়ে সো বন্ধুসকল এই ক্ষেত্ৰত আপোনালোকে এনেকুৱা ধৰণৰ এটা টেমা ৰাখিব পাৰে এইখিনি বস্তুখিনি ভৰাই ল'ব পাৰে বা সাধাৰণ আপোনালোকে প্লাষ্টিকৰ এনেকুৱা এটা টেমা ৰাখিব পাৰে ইয়াতো আপোনালোকে ভৰাই ল'ব পাৰে বা এইবিলাক নহ'লেও আপোনালোকে সাধাৰণ এটা পলিথিন লৈ পেলাই গোটেইখিনি বস্তু ভৰাই ল'ব যাতে সোনকালে আপোনালোকে বিচাৰি পায় তেনেকুৱা ধৰণে আপোনালোকে কৰিব পাৰে সো বন্ধুসকল এইখিনি হ'ল আমাৰ আজিৰ বিষয় যে আপোনালোকে বনভোজ খাবলৈ গ'লে বা ক'ৰবাত ফুৰিবলৈ গ'লে লগত ৰাখিব লগা অত্যন্ত জৰুৰী ঔষধ সো বন্ধুসকল আজিৰ এই ইনফৰমেশ্যনখিনি খুবেই দৰকাৰী আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ প্ৰতিজন বন্ধুৰ হোৱাটছআপত শ্বেয়াৰ কৰিব কাৰণ আজিৰ এই সময়খিনিত এই জানুৱাৰীৰ এই মাহটোত এই ইনফৰমেশ্যনখিনি সকলোৱে জনা দৰকাৰ কাৰণ প্ৰতিজন পৰিয়ালৰ কোনোবা এজন নহয় কোনোবা এজন মানুহে তেওঁলোক ট্ৰেভেলিং কৰিবলৈ বনভোজ খাবলৈ যাবই যাব সো তেওঁলোকেও যাতে এই বস্তুখিনি গম পায় সো বন্ধুসকল আজিলৈ মানে আপোনালোকক সকলোলৈ ৰিয়েল থিংকাৰৰ সকলো পৰিয়াললৈ আপোনালোকক নৱবৰ্ষৰ শুভেচ্ছা দিলোঁ সো বন্ধুসকল আজিলৈ মানে ধন্যবাদ।